हेलो राइस এতিয়া ফুলকবি সবজি বনাম জিরা দিলু ফুলকবি আলু মুগৰ দালি দি আজি সবজি বনাম কারণ আজি দালি বনা নাই আজি নবনাম আজি দালি নবনাম আজি এনেকৈয়ে খাম মই এতিয়া আদা নহৰু পিঁয়াজ আৰু জলকীয়া পেষ্ট কৰিছোঁ ভাজা ভাজা কৰি অলপ জিরার গুঁড়ি অলপ দিলাম অলপ ধনিয়ার গুঁড়া দি মইতো নহৰু পিঁয়াজৰ পেষ্টত মানে জলকীয়া দিছোঁ এইটো মানে কালাৰটো ভাল হোৱাকৈ মানে গুঁড়ি অলপ দিলোঁ ৰেড চিলি এতিয়া অলপ হালধি এই মছলাৰ লগত মুগ দালিখিনি অলপ ভাজি ল'ম যাতে তলত নালাগে অলপ পানী দিলোঁ মুগৰ দালিখিনি কেঁচা গন্ধটো যাব অলপ ভাজিলে আৰু ভালো লাগে খাব এতিয়া মই এই ফুলকবি আলুখিনি ইয়াতে খাম মই কিন্তু এইটো মহাৰাষ্ট্ৰত মানে এবাৰ ঘৰত আছিলোঁ নহয় তাহাঁতক দেখিছোঁ এনেকৈ ৰান্ধে সিহঁতে বিহাৰী মানুহ হয় ৰুটি চুটি দি খাই ভাল লাগে ভাত দিও খোৱা যায় ৰুটি দিও খোৱা যায় মানে এনেকৈ অলপ মানে থুপথুপীয়া নিচিনা হয় আলু ফুলকবি আৰু দালি দিলে চবেই খাব পাৰে কিন্তু মই এনে দেখিছোঁ তাহাঁতৰ ঘৰত এনেকৈ ৰান্ধে সেইকাৰণে মই আজি শ্বেয়াৰ কৰিলোঁ যে এনেকৈও খোৱা যায় ফুলকবি তৰকাৰী হালধি অলপ কম হৈছে এতিয়া মই দিম নিমখ আগতে নিমখ দিয়া নাই নিমখ দিলে পানী টানি ওলায় সেইকাৰণে আজি পিছত দিলোঁ নিমখটো অলপ ভাজা ভাজা হ'লে তেতিয়া পানী ঢালি দিম দালিখিনিও সিজিব মইতো এনে ফুলকবি আলুবিলাক গৰম পানী দি উতলাই লৈছোঁ না আধাটো সিজিয়ে গৈছে যেতিয়া আমি ফুলকবি তৰকাৰী ৰান্ধো তেতিয়াতো ধৰ ভাজি লওঁ আজি মই চব্জি মানে ফুলকবি আলু দি নহয় মই দালি দি ৰান্ধিছোঁ এইজনে মানে এনেকৈ দিলোঁ কেনেকৈ বনাব পাৰোঁ সেইটোৱে দেখাই আছোঁ আজি খাম যি বনাম কেনেকৈ বনাম সেইটোৱে মই শ্বেয়াৰ কৰিম এতিয়া ঢাকনি মাৰি দিওঁ এই যে মই ফুলকবি আলু আৰু মুগৰ দাইল এনে তৰকাৰী মানে চব্জিটো হৈ গ'ল আৰু এতিয়া মই গৰম মছলা দিলোঁ অলপ যে ৰাইচ মোৰ ফুলকবি চব্জি হৈ গ'ল এইটো কালাৰটো কেনেকুৱা হৈছে ক'ব তৰকাৰী আজি দুপৰীয়াৰ সাজ এনেকৈয়ে খাম